Hello guys, welcome back to Easy Recipe. Guys, আজি boiled fish curry বনাইছো. আজি ৰেচিপিটো বহুত ইজি হয় আৰু বহুত ভাল লাগিব guys. So, আপোনালোকে অকনো স্কিপ নকৰাকে ভিডিওটো একেবাৰে হেলৈকে চাই দিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেনেহলে লাইক, কমেন্ট, শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব। লগতে কাষতে থকা বেল আইকনটো দবাই দিব। বলক তেনেহলে ভিডিওটো আৰম্ভ কৰো guys. Guys, 5 piece মাছ আৰু লগতে কেইটামান মিছা মাছ দিছো। নিমখ আপোনাৰ সোৱাদ অনুসৰি দিব। অকমান ৰেড চিলি পাউডাৰ। মিহিমিকৈ দুটামান জলকীয়া কাটি দিছো আৰু লগতে মিডিয়াম সাইজৰ দুটা বিলাহী কাটি দিছো। লগতে মিঠাতেল অকমান দিছো। Guys, আপোনাৰ হাতত অলপ সময় আছে যদি আধা ঘণ্টা মানৰ কাৰণে মেৰিনেট কৰি থওক, তেতিয়া বেছি ভাল লাগিব। Guys, ৰো মাছ আৰু মিছা মাছৰ কম্বিনেশ্যনটো ভাল লাগিবনে বাৰু আপোনালোকৰ? চাব কেনেকুৱা লাগে। কেৰাহীটো অকমান মিডিয়াম গৰম কৰিছো আৰু মেৰিনেট কৰি থোৱা মাছখিনি দিছো। এতিয়া গৰম পানী 3 গিলাস মান দিছো। 15 মিনিট হাই ফ্লেমত বইল কৰি দিম। এয়া মাছখিনি অকমান উল্টাই দিওঁ। এতিয়া ফ্লেমটো অলপ কমাব লাগে। লো ফ্লেমলৈ আনিলোগে, নহলে পানীটো শুকাই যাব। তেও পানী অকমান দিব লাগিব বন্ধুসকল। পেষ্ট কৰি থোৱা আদা, ৰচুন আৰু জলকীয়া অকমান দিছো। এতিয়া লো ফ্লেমত 10 মিনিট বইল কৰিম। ধনিয়া পাত অকমান দিছো। নিমখ অলপ কম লাগিছে, অকমান দি দিওঁ। গাইস, মাছ ৰেডি হৈ গ'ল। এতিয়া খাম আৰু। বাহ, ফ্লেভাৰটো ইমান মস্তি লাগিছে নহয়, বাহ ধুনীয়া ফ্লেভাৰ এটা আহিছে। গাইস, আপোনালোকেও ট্ৰাই কৰিব আৰু ভাল লাগিলে কমেন্ট এটা কৰি দিব। গাইস, আজিৰ ভিডিও ইমানেই। ভিডিওটো যদি ভাল লাগিল লাইক, কমেন্ট, শেয়াৰ কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। আকৌ লগ পাম নেক্সট ভিডিওত। ধন্যবাদ।